হিনু তোমার কি হয়েছে কিবা এটা চিন্তা করে থাকা যেন লাগিছে কিবা সমস্যা হয়েছে নাকি সমস্যা মানে কি কব আর মোর এই ছোৱালীজনীক লৈ বৰ ডাঙৰ চিন্তা হৈছে অ বাবলিক লৈ চিন্তা হৈছে বাবলিয়া কি কৰিলেনো ছোৱালীজনীয়ে কিয় জানো গাঁৱৰ কথা শুনিবকে নিবিচাৰে দেখোন এতিয়া আমিতো তাইক বিয়াখন গাঁৱলৈকে দিম বুলি ভাবি আছো এই কথাটো এতিয়া তাই গম পালে কি বা ৰিয়েক্ট কৰে সেইবিলাককে চিন্তা হৈছে অ ছোৱালীজনী যিমানে ডাঙৰ হৈ আহিছে সিমানে গাঁৱৰ প্ৰতি অনিহা বাঢ়ি আহিছে এনেকৈ হ'লে কেনেকৈ হ'ব তেতিয়া হ'লে দেখোন এইটো বৰ ডাঙৰ সমস্যা হ'ল তাই আকৌ গাঁৱৰ প্ৰতিনো অনিহা কিয় হ'ব লাগে তাই এনেকুৱা হ'লে নহ'ব নহয় নাজানো গাঁৱৰ মাটি বাৰীখিনি বিকি পেলাই চহৰলৈ আহিলো মোৰ দেখোন চহৰত থাকি অকণো ভালেই নালাগে সেই গাঁৱৰ জীৱনটোৱে ভাল আছিলে আপোনাৰ চাকৰিটোৰ বাবেহে ইয়ালৈ উঠি আহিব লগা হ'ল এই ইয়াতে থাকি থাকি ছোৱালীজনী ভাল হওক চাৰি বেয়াহে হৈছে এতিয়া কেনেকৈ তাই কি কৰা হ'ব জানো যিকোনো প্ৰকাৰে হ'লেও বাবলিক বুজাব লাগিব আৰু তাইৰ বিয়াখন মানৱৰ পুতেকলৈকে দিব লাগিব কেনেবাকৈ যদি বিয়াখন নহ'বলৈ হয় আমাৰ শৈশৱৰ বন্ধুত্ব একেবাৰে নাইকিয়া হৈ যাব বুজিছানে ময়ো নুবুজাকৈ থকা নাই বুজিছে সময় সুবিধা পালেই তাই মই বুজাওঁ কিন্তু কি হ'ব যিমান বুজালেও তাই যি আবুজন আবুজনী আৰু এই সকলোবিলাক আপোনাৰ পৰাই হৈছে আপুনি তাইক মৰম কৰি কৰি মূৰৰ পৰা তুলি ল'লে এতিয়া আমাৰ কথা অলপো নুশুনা হ'ল অলপো গুৰু গোসাঁই নমনা হ'ল ৰবা তুমি বৰ বেছিকৈয়ে চিন্তা কৰিছা চাবাচোন সময়ত সকলো সলনি হ'ব তাইও বুজি পাব এনেকুৱা হ'লেতো মই ভালেই পাওঁ এতিয়া তাইৰ চাল চলনবিলাক দেখি তেনেকুৱা এটা যে হ'ব মোৰ লগা নাই বুজিছে আৰু তাইৰো চাল চলনবোৰ দিনে দিনে বেয়া হৈ গৈছে আপুনি ছোৱালীজনীক অকণমান চকু দিব অকল অফিচৰ কামতে মন দি থাকিলে নহয় নহয় আগলৈ নাই পাছলৈ নাই ছোৱালী এজনী তাইও যদি আমাৰ কিবা এটা মান সন্মান যাবলগীয়াকৈ কাম কৰে তেতিয়া বাৰু আমি মানুহৰ আগত মুখ কেনেকৈ উলিয়াম কওকচোন আপুনি হ'ব মিনু তুমি ইমান চিন্তা নকৰিবাচোন মই আছোঁ নহয় মানুহটো এতিয়াৰ পৰা বাৰু ময়ো তাইক চকু দিম এতিয়া যোৱা মই অফিচৰ পৰা আহিছোঁ নহয় মোলৈ চাহ একাপ কৰি আনা মাথাটো একেবাৰে টিং টিঙাই আহিছে মই পাহৰিছিলোৱে আপুনি বহক মই এতিয়াই চাহ বনাই আনিম বুলিয়ে বাৰু সঁচাকৈয়ে গাঁৱৰ বুলি মানৱৰ পুতেকলৈ বিয়া নুসুমাব নেকি কিন্তু মানৱৰ পুতেকৰ দৰে সৎ ল'ৰা এটা তাই চহৰত ক'ত বিচাৰি পাব তাই গাঁৱলৈ বিয়া হৈ গ'লেও যিমান সুখত থাকিব পাৰিব এই চহৰত তাই সিমান সুখ অনুভৱ কৰিবই নোৱাৰিব নাই নাই তাইক মই বুজাই বহাই মানৱৰ পুতেকলৈকে বিয়া দিম ইমাৰজেন্সি মাতিলা যে আজি মোক তুমি অনুৰাগ তুমি আমাৰ ৰিলেচনটোৰ কথা আমাৰ ঘৰত গৈ কেতিয়া ক'বাগৈ মই বৰ ডাঙৰ বিপদত পৰিছোঁ জানানে মোৰ ঘৰৰ মানুহে মোক এটা গাঁৱলীয়া ল'ৰালৈ বিয়া দিবলৈ জোৰ কৰি আছে কিন্তু তুমিতো জানাই গাঁও ভুলিলে মই কিমান বেয়া পাওঁ গাঁৱৰ মানুহক মই ঘিণ কৰোঁ তেনেস্থলত মই গাঁৱত বোৱাৰী অহ নহ'ব দেই তুমি সোনকালে গৈ মোৰ ঘৰত আমাৰ কথাটো উলিওৱা আকৌ অ হয় নেকি কথা সেইটোহে বাবলি তোমাকো মই এটা কথা কম কম বুলি আজি কেইবাদিনৰ পৰা ভাবি আছোঁ কিন্তু ক'বলৈহে হোৱা নাই আজি ময়ো তোমাক কথাটো কৈ দিওঁ বুলিয়ে ভাবিছোঁ কি কথা অনুৰাগ কোৱাচোন সোনকালে বাবলি তোমাৰ দৰে মোৰো ঘৰত বিয়াৰ কথা ওলাইছে আৰু মই তোমাৰ মোৰ ৰিলেশ্যনটোৰ কথা ঘৰত জনাইছিলোঁ কিন্তু মা পাপাই আমাৰ ৰিলেশ্যনটো একচেপ্ট কৰিব বিচৰা নাই
তুমিতো জানাই মই পাপাক কিমান ভয় কৰোঁ, পাপাৰ মই কিমান বাধ্য হয়। গতিকে এতিয়া মই পাপাক না ক'ব নোৱাৰোঁ। মা আৰু পাপাই যিজনী ছোৱালীকে পচন্দ কৰি দিয়ে তাইকেইটো মই বিয়া পাতিব লাগিব নহয় জানো। চোৱা ভাবলি, মই ইমানো স্বাৰ্থপৰ নহয় যে মোৰ সুখৰ বাবে মই মা পাপাক দুখ দিম। মা পাপাই মনত কষ্ট পোৱাকৈ মই একো কামেই আজিলৈকে কৰা নাই আৰু ভৱিষ্যতেও নকৰোঁ। সেয়ে মই পাপাহঁতে ঠিক কৰি দিয়া ছোৱালীজনীকে বিয়া পাতিবলৈ সিদ্ধান্ত লৈছোঁ। আমাৰ আৰু সম্পৰ্কটো আগবঢ়াব নোৱাৰোঁ ভাবলি, মোক বেয়া নাপাবা। চোৱা বাবলি, মই তোমাৰ লগত একো অন্যায় কৰা নাই, তোমাক মই বিয়া পতা নাই নহয়। যেন তোমাক এৰি মই বেলেগক বিয়া পাতিব ওলাইছোঁ, জাষ্ট আমি দুটা এটা ৰিলেশ্যনত আছিলোঁ। কিন্তু মোৰ মা দেউতাৰ সুখৰ বাবে মই এই ৰিলেশ্যনটো আগবঢ়াব নোৱাৰোঁ। সেয়ে তোমাক মই স্পষ্টকৈ কথাষাৰ কৈছোঁ, ইয়াত আকৌ অন্যায় কেনেকৈ হ'ল? তুমি দেখোন মোক কৈছিলাই তোমাৰ মা পাপাই তোমালৈ গাঁৱৰ ল'ৰা এজন ঠিক কৰিছা বুলি। এতিয়া তুমি মা দেউতাই ঠিক কৰা ল'ৰাজনৰ লগত বিয়া নহৈ মোৰ লগত বিয়া হ'লে মা দেউতাই কষ্ট নাপাব জানো? তুমি অলপ স্বাৰ্থপৰ হ'বলৈ এৰা, নিজৰ সুখতকৈ মা দেউতাৰ সুখৰ কথা চিন্তা কৰা। আৰু তুমি যে ঘিণ কৰা গাঁৱৰ মানুহবিলাক, আইঅ', গাঁৱৰ মানুহবিলাকো আমাৰ দৰে মানুহহে, কিয় ঘিণ কৰিব লাগে? গাঁৱৰ মানুহক ঘিণ কৰিব নালাগে নহয়। তোমাৰ দৰে মোৰ মনত গাঁও আৰু চহৰ বুলি একো কথাই নাই, সকলো মানুহ একেই। বাবলি, সেইটো তোমাৰ লাইফ, গতিকে চইজো তোমাৰ নিজৰে হ'ব, তাত মোৰ ক'ব লগা একো নাই। কিন্তু আমাৰ এই ৰিলেশ্যনটো আজি ইমানতেই শেষ, আমি আৰু ৰিলেশ্যনটো আগ নবঢ়াওঁ। তুমিও মোলৈ ফোন কৰি মোক ডিষ্টাৰ্ব নকৰিবা। হয়তো অহা মাহত মই দেউতাই ঠিক কৰি দিয়া ছোৱালীজনীকে বিয়া পাতিম, বিয়ালৈ মাতিম, এপাক আহিবা।
আমি যেতিয়া নতুনকৈ বিয়া হৈ আহিছিলোঁ আমাকো চাবলৈ আহিছিলে। আমি জানে এনেকৈ খং কৰিছোঁ। আহা হা ইমান খং কৰিব নালাগে। কৈছোঁ নহয় মই যাব নোৱাৰোঁ বুলি আৰু মই এবাৰ জিতুকা নোৱাৰোঁ বুলি কওঁ সেইটো মই কেতিয়াও নকৰোঁ। আপুনি যাওক। তোমাক ভালকৈ কৈ আছোঁ কাৰণে তুমি কি মোৰ কথাত গুৰুত্ব দিয়া নাই যে তুমি এইখন ঘৰৰ বোৱাৰীহে। গতিকে এইখন ঘৰ তোমাৰ সিদ্ধান্তত নচলে। মই মাতিছোঁ যেতিয়া তুমি যাবই লাগিব। তোমাৰ বাবে আমাৰ যাতে নাক কাণ কাটিব লগা নহয় কথাষাৰ মনত ৰাখিবা। আৰু ল'ৰা লৰিকৈ ওলাই আহা। মানুহগৰাকী বহি আছে। তোৰ বোৱাৰীয়ে এতিয়ালৈকে ওলাই অহাই নাই যে। চহৰৰ পৰা অনা ছোৱালী নহয়, নিজৰ মতেহে চলিব আকৌ। নাই খুৰীদেউ, আপুনি কথাটো ভুলকৈ ভাবিছে। আমাৰ বোৱাৰীজনী চহৰৰ পৰা আনিছোঁ যদিও তাই একেবাৰে গাঁৱৰ ছোৱালীৰ দৰে সহজ সৰল। এই কিবা কাম এটা কৰি আছিলে সেইবাবে অহাত দেৰি হৈছে। আহিব ৰ'ব। অঁ ময়ে নচালি। সকলোৱে কৈছে আমাৰ বোলে মানৱৰ বোৱাৰীজনী দেখিবলৈ বৰ ধুনীয়া, তাতে মই চহৰীয়া ছোৱালী তেনেকৈ দেখায়ে নাই, সেয়ে আহিলোঁ তোমাক চাবলৈ। পিছে গাঁৱৰ মানুহবোৰে বিশ্বাস কৰা নাই, তুমি দেখিবলৈ বৰ ধুনীয়া দেই, একেবাৰে খাইলা কপেশ্বৰীজনীৰ নিচিনা। আৰে এতিয়া যোৱা, খুৰীদৰ বাবে চাহ একাপ কৰি আনাগৈ। এ জুনু, তোৰ কপালখন ভাল যেনেই লাগিছে, বোৱাৰীজনী ইমান ধুনীয়া পাইছ, হ'লেও তাই আকৌ চহৰৰ ছোৱালী, অকণমান সাৱধানে থাকিবি। কথা নহয় খুৰীদৌ, গাঁৱৰ চহৰ বুলি সেইবিলাক কথা নহয়। তাই চহৰত ডাঙৰ দীঘল হোৱা যে সেয়ে গাঁৱৰ পৰিৱেশত অকণমান মিলিবলৈ সময় লাগিব, কিন্তু সেইকণ আৰু মই এৰা ধৰা কৰিবই লাগিব দিয়কচোন, তেতিয়াহে তাইও এৰিয়াত সহজ হ'ব পাৰিব। হয় দে, তোৰ দৰে শাহু এজনী পাই তাই বৰ ভাল পাব। মালতি ৰুইছো, তোমালোক আহিছাহে নেকি? ভালেই কৰিছা, দিনটোলৈ ওলাই আহিলে বহুতখিনি পথাৰৰ কামটোতে। খচকি পথাৰলৈ নাহে সেইটো বাৰু মানিছোঁ, কিন্তু ঘৰখনতো যদি ৰন্ধা বঢ়াখিনি কৰি থ'লে হয় তেতিয়াওতো মই অকণমান ৰেহাই পালোঁহেঁতেন। এতিয়া এই ৰ'দখনত ভুই ৰুই ৰুই গৈ ঘৰত আকৌ ৰন্ধা বঢ়া কামতো লাগিবগৈ লাগিব। হাই মোৰ কপাল! মাজনী কি খবৰ, ভালনে? মা ভালে, তোমালোকে কি কৰি আছা? নকৰিম আৰু, পাপাও অফিচলৈ গ'ল, এতিয়া ঘৰত অকলে অকলে আছোঁ নহয়, তোলৈ বৰকৈ মনত পৰি আছে অ'। ইমানকৈ মনত পৰি আছে যদি মই যাম নেকি দুদিনমানৰ বাবে ঘৰলৈকে? ইয়াতে ঘৰলৈ আহিবলৈ মন কৰিছে যে বাবলি, তহঁতৰ ঘৰত ভূঁই ৰোৱা আৰম্ভ হোৱা নাই নেকি? ৰোৱা কাম হৈ আছে মা, শাহু গৈছে নহয় পথাৰত ভূঁই ৰোৱা কৰিবলৈ। তুমিতো জানাই এইবিলাক পথাৰৰ কামত মোৰ কোনো ইণ্টাৰেষ্ট নাই, আৰু এনেও গাঁও বুলিলেই মই বেয়া পাওঁ। এতিয়া আৰু বোকা পানী খচকি মই পথাৰলৈ যাম নেকি? সেইটো যে নহ'ব আৰু মা, মই পাৰিলে ঘৰলৈহে যাম। বাবলি, তই যদি পথাৰলৈ নাযাওঁ তেতিয়াহ'লে ঘৰতে থাকি ঘৰৰ কামখিনিকে কৰি থবি, শাহুজনীয়ে অন্ততঃ পথাৰৰ পৰা আহি অকণমান শান্তি পাব। না দে মা, মই যে আৰু ৰন্ধা বঢ়া এইবিলাক কৰিব নোৱাৰো, আৰু হাতৰ কোনো অৱস্থা নাইকিয়া হ'ব। একো নহয়, মায়ে পথাৰৰ পৰা আহি ঘৰত ভাত ৰান্ধি খোৱাৰ অভ্যাস আছে নহয়, এতিয়াও পাৰিব। এইবিলাক ঘৰৰ কাম মই কৰিব নোৱাৰো। তোক মোৰ ছোৱালী বুলি ক'বলৈ লাজে লাগিছে, তই এনেকুৱা এখন কৰি থাকিলে সেইখন ঘৰলৈ মই কেনেকৈ যাম কচোন? তোক শাহুৱৰজনীয়ে ইমান মৰম কৰে, তই কি কৰিছ? ইমান ৰ'দখনত বোকা পানীত খজকি খজকি ভূঁই ৰৈ আহিব, তই যদি ঘৰত ভাল ৰন্ধা বঢ়াটো কৰি থ, শাহুৱৰজনীয়ে অলপ শান্তি পাব। তই কেলে এনেকুৱা হ'লি? তই এনেকুৱা হৈ থাকিলে তোৰ ঘৰত আমি কেতিয়াও নাযাওঁ, কিন্তু কৈ থলো। আৰু যদি তই আমি তহঁতৰ ঘৰলৈ যোৱাটো বিচাৰ, তেতিয়াহ'লে এতিয়াৰ পৰা তই শাহুৱাৰক অকণমান কামত সহায় কৰি দিবি। আৰু এতিয়া উঠ, যা পথাৰত গৈ শাহুৱাৰক চাহ অকণ দি থৈ আগে, তেতিয়াহে তই আমাক দেখিবলৈ পাবি, নহ'লে পাবি তোৰ ঘৰত আমি কেতিয়াও ঘূৰি দিবলৈ নাযাওঁ। কিন্তু মা, পথাৰত বোকা পানী গচকি মই কেনেকৈ যাম? একো নহয় একো নহয়, পথাৰত বোকা পানী গচকিলে মানুহ মৰি
কামটো কৰিবলৈ এতিয়া মন বিপদে লাগিলে যাওঁ মাৰ কথা মতে গৈ পথাৰত চাহখন দি থৈ আহোঁ কিন্তু বোকাৰ পানী মই চিহ কেনেকৈ যে গচকিম ইমান ধুনীয়া এটা পৰিৱেশ গাঁৱৰ পথাৰতো যে ইমান এটা ধুনীয়া পৰিৱেশ হ'ব পাৰে মই কেতিয়াও ভবা নাছিলো চাওঁচোন কিমান ধুনীয়া লাগিছে পথাৰখন চাৰিওফালে সেউজীয়া সেউজীয়া কেৱল সেউজীয়াই এনেকুৱা এটা পৰিৱেশ মই চহৰত কেতিয়াও দেখা নাছিলো সঁচাকৈ বৰ ভাল লাগিছে গাঁৱত আৰে যিজনী ছোৱালীয়ে গাঁও বুলিলে ভয় কৰে সেই ছোৱালীজনীয়ে গাঁৱত আৰু এইটো অৱস্থাৰে আছা যে কি হৈছে তোমাৰ মই আগতে লগ পোৱা সেইজনী বাবলি আজি লগ পোৱা এইজনী বাবলিৰ মাজত আকাশ পাতাল পাৰ্থক্য তুমি এইদৰে নিজকে গাঁৱলীয়া পৰিৱেশৰ লগত খাপ খুৱাই ল'ব পৰা দেখি মোৰ আজি বৰ ভাল লাগিছে আচলতে বাবলি মোৰ মা পাপাই তোমাৰ আকুৰকুচ স্বভাৱটোৰ কথা জানিছিল সেইবাবে তুমি মা দেউতাক সুখী কৰি ৰাখিব নোৱাৰিবা বুলি ভাবিয়ে
তোমাৰ আৰু মোৰ সম্পৰ্কটো কথা পাপাই কোনোদিন মানি লোৱা নাছিল। কিন্তু আজি তোমাক এইটোৰ ৰূপত পাপাই যদি দেখিলে হয় নিজকে আজি বহুতখিনি দুখ দিলেহেঁতেন। বাবলি, মই তোমালোকৰ গাঁৱৰ থানাখনতে নতুনকৈ জইন কৰিছো নহয়, সেইবাবে গাঁৱৰ পৰিৱেশটো চাওঁ বুলি ওলাই আহিছিলো। তুমিতো জানাই মই গাঁৱৰ পৰিৱেশটো কিমান ভাল পাওঁ, আৰু এতিয়া গাঁৱতে পোষ্টিং হোৱাৰ বাবে মই বৰ ভাল পাইছো। ঠিক আছে বাবলি, যাম বাৰু। আৰু তোমাক আজি এনেকৈ দেখি মোৰ সঁচাকৈ বৰ ভাল লাগিছে। তুমি সঁচাকৈ এজনী বহুত ভাল বোৱাৰী হৈ পৰিলা। আৰু ভাল লাগিছে এতিয়া তোমাৰ কথাবিলাক জানি, তুমি যে সুখী হব পাৰিছা ইয়াতকৈ আৰু মোক কি লাগে। বাৰু বাবলি, এতিয়া মই গৈ থাকো, এদিন যাম দিয়া তোমালোকৰ ঘৰলৈ, তোমাৰ হাতেৰে ৰন্ধা ভাত এসাঁজ খাবলৈকে মাতিবা। ঠিক আছে ঠিক আছে অনুৰা, নিশ্চয় মাতিম, এতিয়া ময়ো গৈ থাকো দিয়া।